হেল্ল' বন্ধুসকল, আজি আমি টাটুৰ সাইড ইফেক্টৰ কথা আলোচনা কৰিম। এই টাটু আমাৰ শৰীৰৰ কাৰণে সেফ হয় নে নহয়, এই টাটু বনালে আমাৰ শৰীৰৰ কাৰণে কি কি অসুবিধা হ'ব পাৰে, কেনেকুৱা ধৰণৰ বেমাৰ হ'ব পাৰে, কি কেঞ্চাৰ হোৱাৰ চান্সো থাকে নেকি, এই সকলোবিলাক কথা আজি এই ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। লগতে বন্ধুসকল, যিসকলে এই টাটু বনাব বিচাৰে তেওঁলোকে কি কি সাৱধানতা ল'ব লাগিব, কি কি সাৱধানতা লৈ তেওঁলোকে টাটু তেওঁলোকৰ শৰীৰত বনাব পাৰিব, এই সকলোবিলাক কথা আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগত আলোচনা কৰিম। চ' বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব যাতে টাটুৰ বিষয়ে সকলোখিনি কথা আপোনালোকে ভালদৰে বুজি পায়। চ' বন্ধুসকল, আমি এই ভিডিঅ'টোত পাৰ্মানেণ্ট টাটু আৰু টেম্পৰেৰী টাটু এই দুটাৰ কথা ক'ম। বন্ধুসকল, টেম্পৰেৰী টাটু বুলি ক'লে সাধাৰণতে যিটো জাষ্ট ওপৰত এটা ৰং দি পেলাই টাটু এটা বনোৱা হয় সেইটোক টেম্পৰেৰী টাটু বুলি কোৱা হয়, আৰু সেইটো আমি অতি সহজে সেইটো মুচি পেলাব পাৰোঁ। কিন্তু বন্ধুসকল, যিটো পাৰ্মানেণ্ট টাটু হয় সেইটো ছালৰ খুব দকৈ বিন্ধাই পেলাই টাটুটো তৈয়াৰ কৰা হয়, আৰু এই টাটুটো কিন্তু সোনকালে ইয়াক নোহোৱা কৰিব নোৱাৰি। বিভিন্ন ধৰণৰ আজিকালি টেকন'লজি আছে, যেনে লেজাৰ টাটু ৰিমুভেল কিছুমান টেকনিক আছে যাৰ জৰিয়তে এই টাটুবিলাক হাইড কৰি ৰাখিব পাৰি। কিন্তু তথাপিও কিন্তু বন্ধুসকল, এইবিলাক কিন্তু কেতিয়াবা কেতিয়াবা দেখাত খুব বেয়া দেখা হৈ যায়। বিভিন্ন ধৰণৰ ইনফেকশ্যন হোৱাৰো কথা আছে। চ' বন্ধুসকল, এই টাটু বনোৱাতে যিবিলাক চিয়াহী বা যিবিলাক ইংক ব্যৱহাৰ কৰে, সাধাৰণতে ৰেড কালাৰ ইংক বিলাকত মাৰ্কিউৰিয়েল ছালফাইড থাকে, ব্লু কালাৰ চিয়াহী বিলাকত এলুমিনিয়াম আৰু কোবাল্ট থাকে, আৰু বেলেগ ধৰণৰ যিবিলাক চিয়াহী আছে সেইবিলাকক ৰোডিয়াম, ক্ৰমিয়াম, নিকেল, টাইটেনিয়াম আৰু বিভিন্ন ধৰণৰ ধাতু থাকে। আৰু এইবিলাকৰ পৰা কেঞ্চাৰৰ দৰে সমস্যা হোৱাৰ বিভিন্ন ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি গম পোৱা গৈছে। বিভিন্ন মানুহৰ কেঞ্চাৰৰ দৰে সমস্যা হোৱা দেখা গৈছে। আৰু ইয়াৰ অন্য এটা যিটো ডাঙৰ সমস্যা সেইটো হ'ল বন্ধুসকল, এই টাটু বনাওঁতে যিটো নিডিল ব্যৱহাৰ কৰা হয় সেই নিডিলটোৰ দ্বাৰা HIV অৰ্থাৎ এইডছ বেমাৰ এজনৰ পৰা আনজনলৈ বিয়পি যাব পাৰে, আৰু বিভিন্ন ধৰণৰ ঘটনা কিন্তু এনেকে ঘটিছে। এই ক্ষেত্ৰত কি হয়, ব্লিডিং হোৱাৰো চান্স আছে, বিভিন্ন ধৰণৰ ব্লিডিং হোৱা বা তেজ ওলোৱাৰ চান্স থাকে, বা পিগমেণ্টেশ্যন হোৱাৰ বিভিন্ন ধৰণৰ বেয়া ৰঙৰ হৈ যাব পাৰে, বেয়া দেখাত হৈ যাব পাৰে, বা বিভিন্ন ধৰণে আপোনালোকৰ বিষ হ'ব পাৰে, বা দেখাত আপোনালোকৰ বেয়া হ'ব। চ' এই ক্ষেত্ৰত যদি আপোনালোকে টাটু বনোৱাৰ ইচ্ছা আছেও, এই কথাকেইটাত কিন্তু আপোনালোকে মনত ৰাখিব। চ' বন্ধুসকল, যদি আপোনালোকে ইচ্ছা কৰে, যদি আপোনালোকে টাটু বনোৱাৰ ইচ্ছা আছে, তেনেহ'লে কেইটামান কথা আপোনালোকে মনত ৰাখিব। বন্ধুসকল, মই ইয়াত যিখিনি কথা কৈছোঁ সম্পূৰ্ণ মেডিকেল কথা কৈছোঁ, আৰু এই কথাখিনি কিন্তু আপোনালোকৰ জীৱনৰ কাৰণে কিন্তু বহুত গুৰুত্বপূৰ্ণ হ'ব। এই টাটু সাধাৰণতে মানুহে চখৰ কাৰণে, নিজৰ লুকছৰ কাৰণে তেওঁলোকে টাটু বনোৱাৰ কাৰণে চেষ্টা কৰে। কিন্তু বন্ধুসকল, এই ক্ষেত্ৰত মই আপোনালোকক এইটোৱে ক'ব খুজিছোঁ যে যদি আপোনালোকে টাটু বনোৱাৰ ইচ্ছা আছেও, তেনেহ'লে আপোনালোকে টকাক কিন্তু নবনিব। যদি টকাক মনি পেলাই আপোনালোকে সাধাৰণ টাটু পাৰ্লাৰলৈ যায়, তেন্তে কিন্তু আপোনালোকৰ কাৰণে সমস্যা হ'ব পাৰে। সেয়েহে যদি আপোনালোকে ইচ্ছা কৰে, টাটু বনাব ইচ্ছা কৰে, তেনেহ'লে সদায় যাতে আপোনালোকে ভাল টাটু পাৰ্লাৰত যায়, যাতে সেই টাটু কৰা মানুহজন যাতে খুব প্ৰফেচনেল হয় তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব। আৰু লগতে সেই টাটু বনোৱা মেচিনবোৰ যাতে মডাৰ্ণ হয়, মডাৰ্ণ ইকুইপমেণ্ট হয়, তাৰ প্ৰতি আপোনালোকে যাতে লক্ষ্য কৰে। কাৰণ বন্ধুসকল, মই কোৱা ধৰণে বিভিন্ন ধৰণৰ ইনফেকশ্যন ইয়াত হোৱাৰ চান্স থাকে। HIV AIDS হোৱাৰ দৰে ঘটনা আমি গম পাইছোঁ। সেয়েহে বন্ধুসকল, মই আপোনালোকক এইটোৱে ক'ব খুজিছোঁ যাতে আপোনালোকে কম্প্ৰমাইজ নকৰে। যদি আপোনালোকৰ পইচা পাতি কম আছে, তেনেহ'লে আপোনালোকে জমা কৰক, জমা কৰিহে যাতে ভাল টেটু পাৰ্লাৰত যায় আপোনালোকে টেটু বনাওক। আৰু সদায় যাতে আপোনালোকে টেটু বনোৱা ঠাইখিনি কেয়াৰ কৰি ৰাখে, অৰ্থাৎ সেই ঠাইবিলাকত যাতে এণ্টিবায়'টিক ক্ৰীম লগাই থাকে, বা প্ৰয়োজন হ'লে এণ্টিবায়'টিক টেবলেট আপোনালোকে খাব লাগিব। আৰু লগতে বন্ধুসকল, এই ক্ষেত্ৰত মই আপোনালোকক এটা কথা কৈ থ'ব খুজিছোঁ যে যদি আপোনাৰ ইচ্ছা আছে টাটু বনোৱাৰ কাৰণে, প্ৰথমতে আপোনালোকে সৰু এটা টাটু বনাব, আৰু সেই টাটুটো এনেকুৱা ঠাইত বনাওক যাতে কাপোৰ পিন্ধিলে সেইটো ভিতৰত থাকে। কাৰণ বন্ধুসকল, প্ৰথমতে আপুনি টাটুটো বনাই চাওক, যদি আপোনালোকৰ বেয়া লাগে, পিছত আপোনালোকৰ সেই সৰু টাটুটো হয়তো আপুনি নাইকিয়া কৰিব পাৰিব। কিন্তু যদি আপুনি প্ৰথমতে ডাঙৰ টাটু এটা বনাই লয়, কিন্তু পিছত আপুনি হয়তো ৰিয়েলাইজ কৰিব লগা হ'ব পাৰে যে মই সেই টাটুটো কিয় বনালোঁ। কাৰণ বন্ধুসকল, বিভিন্ন ক্ষেত্ৰত এই টাটুৰ কাৰণে চাকৰিৰ বাকৰি বা অন্য কামত কিন্তু ৰিজেক্ট কৰা দেখা যায়। সেয়েহে আপোনালোকে ভৱিষ্যতৰ কথা ভাবি যাতে এই টাটুটো বনায়। আৰু বন্ধুসকল, মই আগতে কোৱা ধৰণে সেই টাটু বনোৱা যিটো চিয়াহী আছে তাতে বিভিন্ন ধৰণৰ ধাতু থাকে, আৰু সেই ধাতুৰ পৰা বিভিন্ন ধৰণৰ স্কিন কেঞ্চাৰ হোৱাৰ দৰে ঘটনা ষ্টাডি কৰি পোৱা গৈছে। চ' বন্ধুসকল, এই ক্ষেত্ৰত এই কথাবিলাক আপোনালোকে মনত ৰাখিব। যদি আপুনি তৎক্ষণাত এটা ডাঙৰ টাটু বনাই লয়, পিছত যদি আপুনি সেইটো নাইকিয়া কৰিব লগা হয়, সেইটো নোহোৱা কৰিব খোজে, তেন্তে বন্ধুসকল এই লেজাৰ চাৰ্জাৰী আপোনালোকে কৰিব লগা হ'ব, আৰু তাতে বহুত টকা আপোনালোকৰ খৰচ হ'ব। সেয়ে বন্ধুসকল, মই ৰিপিট কৰি আপোনালোকক এইটোৱে ক'ব খুজিছোঁ যে প্ৰথমতে যদি আপুনি বনাব ইচ্ছাও আছে, তেনেহ'লে প্ৰথমতে সৰু এটা টাটু বনাই লওক। পিছত যদি আপুনি ভাবে যে মই আৰু টাটু বনাম, তেতিয়া আপুনি ফাৰ্ডাৰ আকৌ আপুনি ভাবিব পাৰিব। চ' বন্ধুসকল, এই টাটুৰ ক্ষেত্ৰত ভাল আৰু বেয়া দুইটা দিশ মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ। চ' বন্ধুসকল, এই ভিডিঅ'টো আপোনালোকে যিমান পাৰে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত যাতে শ্বেয়াৰ কৰে, যাতে সকলোৱে এই কথাখিনি গম পায়। কাৰণ বন্ধুসকল, টাটুৰ ভিতৰৰ কথাটো কিন্তু বহুতেই নাজানে। তেওঁলোকে চখতে বা গুড লুকছ এটা দেখাবৰ কাৰণে তেওঁলোকে এই টাটু বনাবলৈ যায়, কিন্তু টাটুৰ ভিতৰখনটো কিন্তু খুবেই বেয়া। চ' বন্ধুসকল, এই ভিডিঅ'টো যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধুবৰ্গৰ হোৱাটছআপত শ্বেয়াৰ
শ্বেয়াৰ কৰক আৰু লগতে বন্ধুসকল এই ভিডিঅ'টোত এটা লাইক দিবলৈ নাপাহৰিব